যেতিয়া পূজা চাব গৈছিলে ন, কয় নহয় ন, এই ছোৱালীটো ভাল লাগিছে, সেই ল'ৰাটো ভাল লাগিছে, সেই আমাৰ লোকেল ৱৰ্ড যি কয় লাইন মাৰা মাৰি তেনেকুৱা হৈছিল নেকি? নাই নাই, মোৰ ক্ষেত্ৰত এইটো বস্তু কেতিয়াও হোৱা নাই। কিয়? মই মানে নিজকে বৰ মই নিজকে আচ্ছা এনেহান তই হেৰি কৰ, দুৰ্গা পূজা আহি আছে মানে আহিছে, মেবি আপোনালোকে ভিডিঅ'টো চোৱা মানে, আৰু মোৰ লগত আছে ৰবি দা আৰু বৌ লগতে, আৰু মষ্ট ডিচিপ্লিন এক্টৰ বুলিও ক'ব পাৰি অসমীয়া ছবি জগতৰ, আৰু ফেশ্বনৰ ক্ষেত্ৰতো ৰবি দা আৰু বৌ দুয়োগৰাকী বহুত ভাল কাপলছ। তো ৰবি দা, পূজাত আপুনি আমাৰ ল'ৰাসকলক বা ছোৱালীসকলক কিবা ফেশ্বন টিপছ দিব বিচাৰিব নেকি, বা কেনেকুৱা টাইপৰ গ'লে বা কেনেকুৱা টাইপৰ কি কৰিলে? আমি দুয়ো যদিও কাপোৰ কানি পিন্ধি ভাল পাওঁ, কিন্তু আমাৰ দুয়োটাৰে টেষ্ট আৰু টেম্পাৰমেণ্টটো অলপ বেলেগ বেলেগ কাপোৰ ফেশ্বনৰ ক্ষেত্ৰত। তেওঁ হৈছে ট্ৰেণ্ডি ফেশ্বন ফ'ল' কৰা মানুহ, তেওঁ অলপমান ট্ৰেণ্ডটো ভাল পায়, ট্ৰেণ্ডটো কেনেকুৱা চলি থাকে অফক'ৰ্ছ তাৰ ভিতৰত অলপ মানে কনজাৰ্ভেটিভ হৈও তাৰ লগত তেওঁ নিজৰ আইডিয়া কিছুমান ফিউজ কৰিব পাৰে। কিন্তু মোৰ কথা হৈছে, মোৰ আকৌ ফেশ্বন ষ্টেটমেণ্টটো বেলেগ। মোৰ ফেশ্বনৰ কথাটো হৈছে যে মই যিটো বস্তুতে মই কমফৰ্টেবল ফিল কৰোঁ আৰু য'ত মোৰ ফিজিকটো ডিছপ্লে হয়, কাৰণ মোৰ আটাইতকৈ ষ্ট্ৰং পাৰ্ট কাপোৰ কানি নহয়, ষ্ট্ৰং পাৰ্ট হৈছে মোৰ ফিজিকটো, গতিকে মোৰ ফিজিকটো য'ত ওলায় মই সেই ধৰণৰ কাপোৰ কানি পিন্ধি ভাল পাওঁ। গতিকে মোৰ কাৰণে কমফৰ্ট ইজ ফেশ্বন। গতিকে ল'ৰাবিলাকক বিশেষ ক'ব খুজিছোঁ যে আল্টিমেটলি যেতিয়া আমি সাংঘাতিক ট্ৰেণ্ডি জোতা এযোৰ পিন্ধিবলৈ গৈ জোতাই কাটিব নহয়, তেতিয়া খোজকাঢ়ি থাকোঁতে বৰ অসুবিধা হ'ব। গতিকে মই ফিল কৰোঁ যে আটাইতকৈ কমফৰ্টেবল পিন্ধিব লাগে জোতা, জোতাযোৰ সাংঘাতিক কেয়াৰ ল'ব লাগে মানুহে, কাৰণ জোতাযোৰ হেল্থৰ কথা থাকে। আৰু কাপোৰ কানি পিন্ধোতে যিটো কাপোৰত তেওঁলোকে কমফৰ্টেবল ফিল কৰে, য'ত গৰম দিনত আৰাম লাগে, ঠাণ্ডা লাগে, বতাহ সোমায়, ঠাণ্ডা দিনত য'ত কমপ্লিটলি ধুনীয়াকৈ কাভাৰ হৈ থাকে যাতে ঠাণ্ডা নালাগে, সেইটোৱে হৈছে মোৰ কাৰণে ফেশ্বন। চ' অলৱেজ ফ'ল' দ্যাট ট্ৰেণ্ড, নিজে কমফৰ্টেবল হৈ থাকিলে হ'ল। এতিয়া বৌ বৌ অকণমান ক'লে ভাল পাওঁ মই একচুৱেলি পিন্ধো আৰু, কিন্তু ইমান ফেশ্বন ফ'ল' কৰা মানুহ মই নহয়। মানে এণ্ড অফ দ্য ডে' গৈ পেলাই মই যিটো পিন্ধি মোৰ আৰাম লাগে মই সেইটোৱে গুচি আহোঁ। ইয়াতো প্ৰথম দুদিনমান খুব একদম চালোৱাৰ কুৰ্তা পিন্ধি চিনি আহিলোঁ, আজি মই কৈছোঁ কৈছোঁ মই কিন্তু আজি আহি গ'লো দেই, আৰু সেইটোৱে কমফৰ্টটো চবতকৈ আগত প্ৰথম কথা। তথাপিও এতিয়া পূজা বুলি আৰু ছোৱালীবিলাকতো অভিয়াছলি এইটো চখ থাকেই, সেইকাৰণে এতিয়া এইখিনি সময়ত কিন্তু মই যিটো মন কৰি আছোঁ পেষ্টেল কালাৰবিলাক বেছি চলিছে। পেষ্টেল কালাৰৰ যদি অলপ নিউড লিপছ নিউড আৰু ডাৰ্ক আইজ, মই নিজে সেইটোৱে সদায় ভাল পাওঁ। চ' তেনেকুৱা এটা ফ'ল' কৰিলে এট্ৰেক্টিভ লাগে আৰু ৰাতি। এইবাৰ দুৰ্গা পূজাত আপোনালোকৰ ইয়াত ইয়াতে প্লেন, দুৰ্গা পূজা চাব গ'লে ক'ত আপোনালোকে জেনেৰেলি যায়? আমি আচলতে দুৰ্গা পূজা চাব নাযাওঁ, যোৱা নাযাওঁ নাযাওঁ মানে এইকাৰণে নাযাওঁ, কাৰণ ভিৰ ভাৰ হুলস্থুলটো আমাৰ গোটেই বছৰটো চলি থাকে, মই সেইটো বস্তু বৰ ভাল নাপাওঁ। আমি পঞ্জাবাৰীত মই থাকোঁ, তাত আমাৰ যিখন স্থানীয় পূজা তালৈ আমি আটাই যাওঁ ল'ৰা ছোৱালীৰ লগত লৈ, আমি বঢ়িয়াকৈ তাই মেখেলা চাদৰ পিন্ধি মই কুৰ্তা পিন্ধি যাওঁ, ল'ৰা ছোৱালীক লগত লৈ যাওঁ, লোকেল মানুহখিনিৰ লগত আকৌ এবাৰ বছৰটোৰ মূৰত এবাৰ লগ লগা হয়, তাতে পূজা এখন দিওঁ, সেইটোৱে আমাৰ যথেষ্ট আমি সন্তুষ্টি লাভ কৰোঁ। আৰু পূজা চাবলৈ যোৱা নহয়, কিন্তু এইবাৰ ফৰ্চুনেটলি এবাৰ ঈশ্বৰৰ কৃপা আমাৰ ওপৰত যে এই স্থলখন দিয়াৰ পৰা এইবাৰ মানুহখিনি আমি ইয়াত পাই থাকিম, গতিকে এটা হুলস্থুল এটা চলি থাকিব, এটা ফেষ্টিভ মুড এটা চলি থাকিব ইয়াতে। গতিকে আমাৰ এইবাৰ পূজাৰ পৰিকল্পনা এইটোৱে যে আমি এবাৰ সপ্ত ব্যঞ্জন লৈ মানুহৰ মাজত থাকিম। এটা ফানি কথা মই আপোনাক সুধিম শেষত, য়েছ, হয়তো আপুনি যেতিয়া ধৰি লওক ইয়ং আছিলে, কি কথা কি কথা ক'বলৈ আহিছো তই, কি কথা ক'বলৈ ইয়ং আছিলে, ইয়ং আছিলে, এতিয়া চুপাৰ ইয়ং, সেইটো কওক এতিয়া চুপাৰ ইয়ং আছিলে, ইয়ং কি মই কি দেৱানন্দ লগৰ নেকি, এতিয়া চুপাৰ ইয়ং, এইবিলাক কথা ক'লে এই তেতিয়াইতো মোৰ খং উঠে। যেতিয়া আকৌ কলেজত পঢ়ি আছিলে, অঁ এনেকৈ কওঁ, যেতিয়া কলেজত পঢ়ি আছিলে তই যেতিয়া জন্ম হোৱা নাছিল, জন্ম যেতিয়া বৌগো সেইটো সেইটো প্ৰশ্ন, সেই টাইমত পূজা চাব আকৌ ইমান পুৰণা নহয়, পুৰণা নাই যেতিয়া নহয়, মিউজিয়ামৰ মাল অকল মই আমি আৰু কথা চথা কৰিবলৈ শিকিছিলোঁ চাগে, যেতিয়া পূজা চাব গৈছিলে ন, কয় নহয় ন, এই ছোৱালীটো ভাল লাগিছে, সেই ল'ৰাটো ভাল লাগিছে, সেই আমাৰ লোকেল ৱৰ্ড যি কয় লাইন মাৰা মাৰি তেনেকুৱা হৈছিল নেকি? নাই নাই, মোৰ ক্ষেত্ৰত এইটো বস্তু কেতিয়াও হোৱা নাই। কিয়? মই মানে নিজকে বৰ মই নিজকে আচ্ছা এনেহান তই হেৰি কৰ, ইয়াতে অন কেমেৰাই গৈছোঁ, আজি আজি পাহি এনেহান মোক কৈছে মই ইণ্টাৰভিউ ল'ব গৈছোঁ, তাইক মই বিৰাট ভাল পাওঁ, তাই ভেৰি গুড এক্টৰ এণ্ড ভেৰি গুড এংকাৰ, হেৰি এংকাৰ, কিন্তু তাইৰ লগত কথা পাতোঁতে তাই নাই কৈছে, কৈছে আপুনি যে আগতে যে আমি আপোনাক চাবলৈ যে ৰৈ থাকোঁ, এবাৰ আপুনি ঘূৰি নাচায় কিয়? গতিকে মোৰ সেই বস্তুটো নাছিলে আগৰ পৰা কলেজৰ সময়ত, গতিকে মই কেতিয়া মোক কৈছে ৰবিদা এনেকৈ বুলেট পে আহে আমি চাওঁ, কিন্তু তাই অনেষ্টলি কৈছে যে আমি চাই ৰৈ থাকোঁ ৰবিদাক চাবৰ কাৰণে, গোটেই গেংটো আমাৰ ৰিটাৰ্ণ এবাৰ বোলে ঘূৰি নাচায় ৰবিদা, সেইটোৱে সিহঁতৰ খং তাৰমানে।
গতিকে মোৰ সেইটো মজাটো নাই, মোৰ মজাটো আছিলে পূজাত জেলেপি খোৱাৰ আগতে হয় বুলেটখন লৈ লওঁ, তাৰ ওপৰত বহি লওঁ, লৈ প্ৰায় ডেৰ দুই কিলো জেলেপি অকলে খাই দিওঁ। অঁ, আৰু ডেৰ দুই কিলো মানে খালে এক কিলো জেলেপি ল'লোতো প্ৰথম, যদি কোনোবাই তাৰ পৰা দুখন খাই দিলে মই আৰু এক কিলো লৈ আহোঁ, দুখন খালেও মই আৰু এক কিলো লৈ আহোঁ। গতিকে টুক কৰি খাই জেলেপি খাই খুব ভাল পাইছিলোঁ আগতে, আৰু চিম চিম কৰি আহোঁ আগতে, গাখীৰ পেকেট এটা লৈ লওঁ লগত, জেলেপি লওঁ আৰু গাখীৰ পেকেট খুলি খুলি খাই থাকোঁ, খুব ভাল পাইছিলোঁ। সেইটো আছিলে ফূৰ্তি পূজা, যেতিয়া মই ডেকা আছিলোঁ, অসভ্য নাই বহুত কিবা আছিলে নেকি পূজাৰ ভিতৰত তেনেকুৱা টাইপ পূজাত কোনো ল'ৰাই চাইছিলে তেনেকুৱা টাইপৰ কিবা আজি অত বছৰ মূৰত তাক শান্তি জীয়াই থাকিবলৈ দে, পূজা চাবলৈ একচুৱেলি সেই তেতিয়াৰ পৰাই বেয়া পোৱা হ'লোঁ, আজিকালি মানে হেৰিটোৰ কাৰণে ভিৰটোত যাবলৈ বেয়া পোৱা হ'লোঁ, গ'লে এই অসভ্যালিটো কিবা এটা মানে এই যে কিটো কি হয় এইটো এনেকৈ পিষ্টলটো যে দুখ পাই যায় এইটো দল নিচিনা মানে দোকান দিয়াৰ হৈছে হেৰি মই আহি আছো এক মিনিট কওক তাই ৰৈ থাকোঁতে পিছফালৰ পৰা সেইটো মাৰি থৈ গুচি গ'ল, মই এক ছেকেণ্ডত ধৰিব নোৱাৰিলোঁ তাত, তেতিয়া কিন্তু মই অলৰেডি এই জানমণিখন কৰিছোঁ, মানুহে তেতিয়া চিনি পায় আৰু মোক, তাই ঘূৰি চাই পেলাই গম পালোঁ এইটো ল'ৰা বুলি, মই কমচে কম ইয়াৰ পৰা এই চোফাখন মানিলে কিমান দূৰ হ'ব, সিমান দূৰলৈ গৈ ল'ৰাটোক পিছফালৰ পৰা তোমাৰ সমানে ওখ চুখ হ'ব ল'ৰাটো, পিছফালৰ পৰা থাপ মাৰি ধৰি তাৰ পৰা একদম ইমানলৈকে চোঁচৰাই আনিছোঁ, এনেকুৱা পিটিলোঁ নহয়, এনেকুৱা পিটিলোঁ মানে একদম মুখ চুখ ফালি দিলোঁ তাৰ, আৰু এবাৰ পিটিছোঁ, পিছৰবাৰটো আৰু চিনি পায় আৰু গোটেই একদম গোলাঘাটত হুলস্থুলেই গৈছিলে, এনেকৈ পিটিছে আমুক কৰিছে তামুক কৰিছে, এই তেতিয়া তেতিয়াৰপৰা পূজা চাবলৈ যোৱা বাদ দিলোঁ, মই গ'লে মাৰপিট হয় তাৰমানে মাৰি ধৰি দিছে, মই পূজা চাবলৈ গ'লেই মাৰপিট হয়, পূজা চাবলৈ যোৱাই বাদ দিলোঁ, মোৰো ক'লে মোৰ অলৰেডি পিটি থৈ দিছে, আৰু আপুনিও ক'লে গোটেইখিনি গোটেইখিনি ঘটনা ক'লে, চ' সকলোকে সকলোকে আপুনি পূজাৰ শুভকামনা দিব বিচাৰিব, অঁ ডেফিনেটলি পূজাৰ শুভেচ্ছা আটাইলৈ জ্ঞাপন কৰিলোঁ, এই শাৰদীয় দুৰ্গা মহোৎসৱ আপোনালোকৰ সুখৰে সুখেৰে শান্তিৰে পাৰ হওক, আৰু আপোনালোকৰ জীৱনটোলৈ মা দুৰ্গাৰ আশীৰ্বাদ কঢ়িয়াই আনক, আৰু সুন্দৰভাৱে এনজয় কৰক, কিন্তু এনজয় কৰোঁতে কেতিয়াও নিজৰ অস্তিত্ব নিজৰ অৰিজিনেলিটি পাহৰি নাযাব, এণ্ড ষ্টে ছেফ, আৰু ইয়াৰ শেষত আমাৰ পিছফালে বাজি আছে ৰত্নাকৰ ছবিখনৰ গীত, ৰত্নাকৰখন অতি সোনকালে ৰিলিজ হ'ব গৈ আছে, যতীন দাৰ ফিল্ম, আপোনাৰ অতি ভাল বন্ধু, কথা হৈছে যে ৰত্নাকৰ এখন ইমান সুন্দৰ ছবি, এতিয়ালৈকে আমি যিমান দূৰ শুনিবলৈ পাইছোঁ, যতীনে যথেষ্ট কষ্ট কৰিছে, বৰষা আছে, নিশিতা আছে, আমি এণ্টায়াৰ টীম সকলোৱে সাংঘাতিক কষ্ট কৰিছে, জুবিনৰ গীত আছে, গতিকে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু দৰ্শকক মই ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যেন দলে বলে আহে, আজি খুব সুন্দৰ আমাৰ বাবে বতৰা, জুবিনৰ কাঞ্চনজংঘা ইমান সুন্দৰ এটা লেভেল এচিভ কৰিছে, যিটো বস্তুৱে প্ৰমাণ কৰিছে যে অসমত ছবি ইণ্ডাষ্ট্ৰী আচলতে সুন্দৰকৈ আছে, গোটেই মেচিনাৰীটো আমাৰ ৰেডি হৈ আছে ব্যৱসায়ৰ কাৰণে, গতিকে কেৱল এটাই বস্তুৰ দৰকাৰ, সেইটো হৈছে দৰ্শকৰ সঁহাৰি, গতিকে আপোনালোক দলে বলে আগুৱাই আহক, অসমীয়া ছবি জগতৰ কাৰণে এটা বৰ সুখবৰ যে এতিয়া আমাৰ হাতত ফিল্ম পলিচিখন আছে, গতিকে ইমান সুন্দৰ এখন পলিচি এই চৰকাৰে আমাক উপহাৰ হিচাপে দিছে, 40 বছৰে আমি গোটেই চলচ্চিত্ৰকৰ্মী আমি লাগি আছিলোঁ এইখন এখন চলচ্চিত্ৰ নীতিখন ওলাওক বুলি, কিন্তু এইবাৰ এইখন চৰকাৰৰ অধীনত এই চলচ্চিত্ৰ নীতি আহি আমাৰ হাতত পৰিছেহি, গতিকে ইমান এটা সুন্দৰ পৰিৱেশ, ইমান এটা সুন্দৰ বাতাৱৰণ, তাত কাঞ্চনজংঘাৰ নিচিনা ছবি ইমান সুন্দৰ ব্যৱসায়িক দিশত সফলতা অৰ্জন কৰিছে, গতিকে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু অসমৰ দৰ্শকৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আপোনালোকে যেন ৰত্নাকৰকো সেই একেধৰণৰ সঁহাৰি দি আপোনালোকে তেওঁলোকৰ সুন্দৰ এটা ৰিজাল্ট ফলাফল যাতে তেওঁলোকে পায় তাৰ কাৰণে আপোনালোকে যেন ইচ্ছা কৰিব সদায় আৰু আশীৰ্বাদ কৰিব, ধন্যবাদ, তো এতিয়া ৰবিদাই আমাৰ বাইদেউহঁতৰ লগত কথা পাতি আছে, মই ৰিভিউ লৈ আছোঁ আমাৰ দৰ্শক কেনেকুৱা টেষ্ট পিছে ৰিভিউ লৈ আছোঁ, বাইদেউ কেনেকুৱা পাইছে, ভাল লাগিছে ন, ৰবিদাই প্ৰথমবাৰৰ কাৰণে খুব নামটো বহুত ভাল লাগিছে, সপ্ত ব্যঞ্জন ব্যঞ্জন আপুনি কেনেকুৱা পাইছে, ভাল লাগিছে, তেখেতে গৈ পেলাই ফটো এখন তুলিলে যে মোৰ মনটো ভাল লাগিলে মানে দেখি, সেই আচল উদ্দেশ্যটো সেইটো মোৰ যে অকল খোৱাটোৱে নহয় বা বিক্ৰী কৰাটোৱে নহয় ইম্পৰ্টেণ্ট, কাৰণ
মই ওভারঅল যেটো কাম করছো সেটা মানে প্রফিট মেকিং মানে ইন্টেনশনে করাই নাই কাম। এই যে অসমীয় মানুষখিন যে পাম অসমীয় বস্তুটার প্রতি যে আগ্রহ তো থাকবে মানুষের যে বেলেগ বেলেগ কাউন্টার আছে থাইল্যান্ড আছে কিনা আছে তারপরে যে লড়াছালীখিনি অসমীয় কাউন্টারটো সোমাইহি সেটা একটা আমার কাছে ডর এচিভমেন্ট মূল সেই আসলে মানে সেই বস্তু বিচারি আসো গতি এখানে গিয়ে ফটো এখন উঠেছে দেখি ভাল লাগছে এই ব্যাকড্রপত ফটো এখন লোক বিচারছে মানে এই সেলিব্রেশন তো আছে হ্যাঁ সেলিব্রেটিং বিং এন আসলি অসমীয়া হওয়াটা আমি যে উদযাপন করো সেই বস্তু এটা পরিবেশটা ভাল লাগছে এক্স্যাক্টলি থ্যাংক ইউ আপনারকে আহিব পারে রবিদার দোকান দোকান মূল দোকান আপনাদের